নমস্কাৰ। কবিতাৰ শিৰোনাম পহৰী। কবি মাধুৰ্য গগৈ, আবৃত্তি পৰাগজ্যোতি গগৈ। মই হাৰে আছো ৰঙামুৱা, মই শুই আছো, মই হাৰে আছো। সীমান্তৰ কত শত শ্বহীদৰ ৰাখিম নাম, দেশৰ হকে কৰিম ৰণ। পুননীল আকাশৰ শুকুলা টিঙত জয় ধ্বজা উৰুৱাই ৰাখিম আই অসমীৰ মান। ইতিহাসৰ বীৰত্বৰ গাথা মই হম লাচিত সেনাৰ দল। এইবাৰ বান বেছিকৈ আহিল, অসংখ্য মাছ পুঠিৰ উজান। পলকে কবৰ দিয়া সেই ৰঞ্জিত বাহাদুৰ জীপাল হৈছে। মোৰ লেঙেৰা কুকুৰটো বছৰেকত ঘৰ ওলালহি। কিমান যে ফূৰ্তি কৰা আছিল আমাৰ মিলনৰ। নুবুজা বতাহৰ ভাষাই হুৱাই গীত গায় আহু জাননী বৰষুণৰ। টিঙৰ পৰা কিমান দূৰত পামনে ধৰি দুহাত মেলি আলুখোৱা সেই মেঘবোৰ। অশান্ত বিশ্ব আজি ভায়ে ভায়ে মতভেদ, সীমান্তত নিৰীহৰ বলি হিংসাৰ তুফানল। কত যে উজাগৰি নিশা, এয়াও ৰাজনীতি নেকি ৰঙামুৱা। মই শুই আছো, মই হাৰে আছো। নমস্কাৰ।